গুরুত্বপূর্ণ খবর দিব বিচাৰিছো এফালে পূজাৰ আনন্দ উল্লাস আৰু পূজাৰ আনন্দ উল্লাসৰ মাজতে এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এখন বাছ দুৰ্ঘটনাত প্ৰায় 30 জনকৈ অধিক লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে গুখাই গাঁৱত সংঘটিত হৈছে এটা ভয়ংকৰ দুৰ্ঘটনা প্ৰায় 30 জনকৈ অধিক লোক আঘাতপ্ৰাপ্ত হৈছে এখন বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে কেইবাজনৰ অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে প্ৰথমটো আপডেট এই মুহূৰ্তত টাইমেট দৰ্শকসকলৰ বাবে লৈ আহিছো নিয়ন্ত্ৰণ হেৰুৱাই নৈ কম আছে খুন্দিয়ালে ট্ৰাকত ডাঙৰ খবৰ এই মুহূৰ্তত এটা অতি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে পূজাৰ আনন্দ উল্লাসৰ মাজতে এখন বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে গোসাই গাঁৱত ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে এখন বাছ জনাইছে মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ বাছ দুৰ্ঘটনাত প্ৰায় 30 জনতকৈ অধিক লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে 30 জনতকৈ অধিক বাছ যাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে আমি সেই খবৰ জনাইছো 30 জনতকৈ অধিক বাছ যাত্ৰী আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে শিলিগুৰি অভিমুখে যাত্ৰা কৰিছিল এই বাছখনে আৰু শিলিগুৰি অভিমুখে গৈ থকা বাছখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ আহিছে গোসাই গাঁৱৰ তেলিপাৰাতেই সংঘটিত হৈছে ভয়ংকৰ বাছ দুৰ্ঘটনা আমি জনাইছো এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ গোসাই গাঁৱৰ তেলিপাৰাত এই দুৰ্ঘটনা সংঘটিত হৈছে আহতসকলৰ মাজত আছে শিশু মহিলা আৰু ইজৰাইলৰ এক দম্পতি শিলিগুৰি অভিমুখে গৈ থকা অৱস্থাতেই বাছখনে খুন্দা মাৰে বাছখনৰ সৈতে খুন্দা মাৰে এখন ট্ৰাকে আৰু এখন ট্ৰাকত খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ আহি পৰিছে আৰু পূজা আনন্দ উল্লাসৰ মাজত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে শিলিগুৰি অভিমুখে গৈ থকা এখন বাছ গোসাই গাঁৱৰ তেলিপাৰাত দুৰ্ঘটনাগ্ৰস্ত হৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এখন ট্ৰাকত খুন্দা মাৰে এই নৈশ বাছখনে আৰু এই বাছখনে নৈশ বাছখনে খুন্দা মৰাৰ ফলতেই প্ৰায় 30 জনতকৈ অধিক যাত্ৰী আঘাতপ্ৰাপ্ত হয় আৰু নিশাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ নিশাৰ ভাগতে এই বাছখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ আহি পৰিছে শিলিগুৰি অভিমুখে গৈ থকা অৱস্থাত এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আহতসকলৰ মাজত শিশু মহিলা সহ বয়োজ্যেষ্ঠ লোক থকাৰ খবৰ ৰাখিছে ইজৰাইলৰ এক দম্পতীও আছিল বুলি জানিব পৰা গৈছে বাবলু ধাবাৰ ওচৰত আছিলোঁ মই আহি আছিলোঁ বাইকেদি মানে মোৰ ভাইটিৰ এটা ধাবা আছিল মই তাতে যাম বুলি ভাবিছোঁ যে অষ্টমী বা নৱমী তাৰ লগত অলপ ইন্ট্ৰডিউচ কৰিম অহা সময়ত মই চালোঁ যে গাড়ীটো সন্মুখত লাগি কেনে স্পাৰ্কিং হৈ আছে তাৰপাছত আহি কেনে চালোঁ যে ড্ৰাইভাৰ পৰি আছে হেণ্ডিমেন পৰি আছে এই অৱস্থা চাই কেনে মোৰো বেয়া লাগিল সেইকাৰণে মই 108 বা পুলিচ মই সকলোকে বিচাৰিলোঁ আৰু এই অৱস্থা চাই কেনে মোৰো বেয়া লাগিল পুলিচ আহিছে ভাল ভাল ৰেছপঞ্চ কৰি আছে সকলোৱে আহিছে কিমান কিমান মানুহ ইনজাৰ্ড বুলি ভাবিছে আপোনাৰ 6 and 7 এইবিলাকক লৈ গ'ল হ'লনে হা লৈ যোৱা কোনে লৈ গ'ল আমাৰ চিবি আমাৰ ডিফেন্সে লৈ গ'ল বালিচ মানে মাথাত লৈ আছে ব্লাড পৰি আছে বালিচো ভিজি গৈছে কিন্তু মই মিছা কথা নকওঁ কিন্তু মই সন্মুখৰ পৰা চাইছো প্ৰব্লেম কি আছিল নাজানো কিন্তু আমাৰ ডিফেন্সে ভাল চাপৰ্ট